আকৌ চাকৰি ঘূৰাই পাবনে ভিক্টৰ দাসে? যদি পায় তেন্তে কেতিয়াৰ পৰা কেনেকৈ পুনৰ শিক্ষকতা কৰিব পাৰিব ভিক্টৰ দাসে? নে ইমানতেই শেষ ভিক্টৰ দাসৰ শিক্ষকতাৰ বৃত্তি? প্ৰথমে অভিযোগ দাখিল, অভিযোগ দাখিলৰ পাছত গ্ৰেপ্তাৰ, আৰু গ্ৰেপ্তাৰৰ পাছত নিলম্বন। অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত ব্যাপক কেলেংকাৰীৰ অভিযোগ তুলিছিল শিক্ষক ভিক্টৰ দাসে। সামাজিক মাধ্যমত এই অভিযোগ দাখিলৰ পাছতেই অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জিম্মাত লয় ভিক্টৰ দাসক, আৰু অৱশেষত আদালতে জামিন প্ৰদান কৰে অভিযোগ দাখিল কৰি অভিযুক্তত পৰিণত হোৱা ভিক্টৰ দাসক। আৰু তাৰ মাজতেই 13 ছেপ্টেম্বৰত শিক্ষা সঞ্চালকালয়ে নিলম্বন কৰে পূব পানীটেমাৰ ৰাধাকৃষ্ণ যুগল মিলন এল পি স্কুলৰ টেট শিক্ষক ভিক্টৰ দাসক। মঙলবাৰে ভিক্টৰ দাসক নিলম্বনক লৈ ৰাজ্যজুৰি সৃষ্টি ব্যাপক প্ৰতিক্ৰিয়া। ৰাইজৰ মাজতেই আৰম্ভ হৈছে চৰ্চা। কেলেংকাৰীৰ অভিযোগ তুলি গ্ৰেপ্তাৰৰ পাছত চাকৰিও হেৰুৱাব লগা হ'ল ভিক্টৰ দাসে। অন্য কোনো মাধ্যমত প্ৰচাৰ চলিল প্ৰাইভেট টিউচন কৰাৰ বাবে নিলম্বিত কৰা হ'ল ভিক্টৰ দাসক। প্ৰকৃততে কোনো চৰকাৰী কৰ্মচাৰী 48 ঘণ্টা আৰক্ষীৰ জিম্মাত থাকিলে নীতি অনুসৰি চাকৰিৰ পৰা নিলম্বিত হয় অভিযুক্ত। এই নিলম্বন নীতিগত আৰু বৈধ। সেই সন্দৰ্ভত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে সংবাদ মাধ্যমত তুলি ধৰে এই ভাষ্য। পানীটেমা ৰাধাকৃষ্ণ যুগল মিলন এল পি স্কুল পূব পানীটেমা ৰাধাকৃষ্ণ যুগল মিলন এল পি স্কুল এইটো কমলপুৰ ব্লকৰ যিকোনো ব্যক্তি তেওঁ যদি 48 ঘণ্টা ধৰি পুলিচৰ জিম্মাত থাকে তেতিয়াহ'লে তেওঁক নিলম্বন কৰা হয় বা নিলম্বন হৈছে বুলি সেই ৰুল মতে তেওঁলোকক ধৰা হয়। এতেকে তেখেতে 48 ঘণ্টা যেতিয়া পুলিচ কাষ্টডিত আছিলে তেওঁ অট'মেটিক ছাছপেঞ্চন হয়, কিন্তু লগে লগে এইটো 13 তাৰিখে তেখেতক এটা ছাছপেঞ্চন অৰ্ডাৰ দিয়া হৈছে আৰু এতিয়া পৰৱৰ্তী সময়ত তেখেতৰ বিপৰীতে ডিপি ড্ৰ হ'ব। গতিকে আজি যিটো ওলাইছে আজি বা যোৱাকালি এইটো নহয়, তেওঁৰ 48 ঘণ্টা পুলিচৰ জিম্মাত থকাৰ লগে লগে পুলিচৰ যিয়েই নহওক পুলিচ কাষ্টডিত থকাৰ লগে লগে তেওঁৰ নিলম্বনৰ সিদ্ধান্ত হৈছে আৰু এই সিদ্ধান্ত যোৱা 13 তাৰিখে ইছ্যু কৰা হৈছে। কিন্তু ৰাইজৰ মাজত প্ৰশ্ন উত্থাপন হৈছে, আকৌ চাকৰি ঘূৰাই পাবনে নিলম্বিত ভিক্টৰ দাসে? যদি পায় তেন্তে কেতিয়াৰ পৰা কেনেকৈ পুনৰ শিক্ষকতা কৰিব পাৰিব ভিক্টৰ দাসে? নে ইমানতেই শেষ ভিক্টৰ দাসৰ শিক্ষকতাৰ বৃত্তি? সাধাৰণতে 3 মাহ পৰ্যন্ত বাহাল থাকে এই সম্পৰ্কীয় নিলম্বন। অৱশ্যে 3 মাহৰ পাছত অতিৰিক্তভাৱে বৃদ্ধি হ'ব পাৰে নিলম্বনৰ ম্যাদ। এই সময়ছোৱাত ভিক্টৰ দাসৰ বিৰুদ্ধে বিভাগীয় তদন্ত ঘোষণা কৰিব পাৰে শিক্ষা বিভাগে। কি কাৰণে ভিক্টৰ দাস আৰক্ষীৰ জিম্মাত থাকিব লগা হ'ল তাৰ তদন্ত কৰিব বিভাগে। বিভাগীয় তদন্তত দোষী সাব্যস্ত হ'লে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে। অন্যহাতে বিভাগীয় তদন্তত দোষমুক্ত হ'লে নিলম্বন প্ৰত্যাহাৰ কৰিব পাৰে শিক্ষা বিভাগে। অন্যহাতে ভিক্টৰ দাসৰ ওপৰত আৰোপিত অভিযোগত দোষমুক্ত হ'লেও প্ৰত্যাহাৰ হ'ব পাৰে নিলম্বন। তদুপৰি নিজাববীয়া আইনী যুঁজো হ'ব পাৰে ভিক্টৰ দাসৰ চাকৰিত পুনৰ যোগদানৰ আন এক ৰাস্তা। এই সময়ছোৱাত নিৰ্দিষ্ট পৰিমাণৰ দৰমহাও লাভ কৰি যাব ভিক্টৰ দাসে। কিন্তু ইমানৰ পাছতো প্ৰশ্ন হৈ ৰৈছে জনতাৰ মনত। অভিযোগ দাখিল কৰি অভিযুক্ত হৈছিল ভিক্টৰ দাস। অভিযুক্ত ভিক্টৰ দাসৰ বিৰুদ্ধে তদন্ত চলাইছিল আৰক্ষীয়ে। কিন্তু ভিক্টৰ দাসে অনা গুৰুতৰ অভিযোগৰ পাছতো সেই সন্দৰ্ভত তদন্ত ঘোষণা কৰা নহ'ল। বৰঞ্চ ভিক্টৰ দাসৰ ওপৰত অতিৰিক্তভাৱে অপ্ৰাসংগিক আৰু গুৰুতৰ ধাৰাত গোচৰ ৰুজু কৰাৰহে অভিযোগ উত্থাপন হ'ল। কেলেংকাৰীৰ অভিযোগকাৰী ভিক্টৰ দাসৰ বিৰুদ্ধে চৰকাৰ প্ৰশাসন অধিক কঠোৰ হোৱা বুলিও অভিযোগ উত্থাপন কৰিছে ৰাইজে। এনে এক প্ৰেক্ষাপটত শিক্ষা বিভাগ ভিক্টৰ দাসৰ প্ৰতি কিমান কঠোৰ হয় সেয়া হ'ব লক্ষণীয়। আৰু তাৰ ওপৰতেই নিৰ্ভৰ কৰিব কেতিয়া কেনেকৈ ভিক্টৰ দাসে পুনৰ শিক্ষকতাৰ বৃত্তিত যোগদান কৰিব।